ভগদত্ত গুণগুণৰ শত্ৰু। কিন্তু তহঁতক গুণগুণে কি অপকাৰ কৰিলে? তোৰ কি শত্ৰুতা আছে? আৰু ভগদত্তই যি কৰিব দিছে তহঁতি কিয় কৰি গৈ আছ? ঐ, আজি যেনেকৈ ভগদত্তক মানুহে ঘৃণাইছে নহয়, তহঁতি কিন্তু সাৰি নাযাওক। মোৰো এটা সপোন আছে জানানে গুণগুণ বা, মই বিয়া হোৱাৰ আগত তোমাক যাতে বাৰ পৰা বৌ বুলি মাতিব পাৰোঁ। মোৰ সপোনটো পূৰণ কৰিবানে গুণগুণ বা? মই তোমাৰ ভগৱান হ'ব বিচৰা নাই দেই, মাত্ৰ তুমি আগবাঢ়ি যোৱা যক্ষলাডাল হ'ব বিচাৰিছো। মই জানো ছাৰ। আচ্ছা, তোমাক মই বেলেগ এটা সুযোগ দিছোঁ। তুমি বাৰু বেলেগ কামত আগবাঢ়ি যাব বিচাৰা নেকি? মানে ছাৰ, তুমিতো জানাই এই মেডিচিনবিলাক বনাবৰ কাৰণে আমি কিছুমান নিষিদ্ধ বস্তু আনিব লগা হয়। কালি মোৰ ট্ৰাক এখন ধৰা পৰি বহুত টকা লোকচান, সেইকাৰণে ভাবিছোঁ এইবিলাক বস্তু এতিয়াৰ পৰা ট্ৰাকত নহয়, সন্দেহ নকৰাকৈ মালখিনি আনিব লাগিব। তুমি পাচলি ব্যৱসায় কৰা, লগতে তুমি ল'ৰাজন সহজ বুলি সকলোৱে জানে, গতিকে চাইকেলত চব্জিৰ লগতে এই বস্তুখিনি আনিলে কোনেও সন্দেহ নকৰে। আৰু যদি তুমি কেনেবাকৈ ধৰা পৰাও তেনেহ'লে মই মেনেজ কৰিম। এতিয়া তুমি কামটো কৰা বা নকৰা, এই নিষিদ্ধ বস্তুটো নহ'লে মেডিচিন বনাব নোৱাৰি, আৰু এই মেডিচিনটো বনাব নোৱাৰিলে মানুহৰ লাখ লাখ টকা এই ভয়ংকৰ বেমাৰটোৰ নামত খৰচ হৈ থাকিব। এই মহৎ কামটোত তুমি মোক সহায় কৰিবানে? মানে ছাৰ, মই নাই, টকাৰ কাৰণে তুমি একো চিন্তা নকৰিবা, মই তোমাক দুগুণ দৰমহা দিম। নালাগে, আপুনি মোক যি দৰমহা দিছে সেয়াই হ'ব। তুমি কামটো কৰিবানে? কৰিম ছাৰ, কাৰণ মই জানো আপোনাৰ ৰাস্তা ভুল হ'ব পাৰে, কিন্তু উদ্দেশ্য ভুল নহয়। আপুনি মোক যি কয় মই তাকে কৰিম। ভাল লাগে, মোক বুজি পোৱা মানুহ পালে বৰ ভাল লাগি যায়। আমাৰ বন্ধুত্বটো কিন্তু একে থাকিব দেই, গুণগুণৰ ওপৰত প্ৰতিশোধ ল'ব লাগিব। চা, বেয়া নাপাবি, মই এতিয়া এইবোৰৰ পৰা আঁতৰিছোঁ। ৰুবুল, তোক চিনি পোৱাত বহুত দেৰি হৈ গ'লো ভগদত্ত, তই এটা ধুৰন্ধৰ, তোৰ লগত থাকি থাকি মই বহুত সময় নষ্ট কৰিলোঁ। এই বদনাম, হিংসা, ষড়যন্ত্ৰ এইবিলাকত লাগি লাগি মই জীৱনটো ধ্বংস কৰিলোঁ। এতিয়া আজিৰ পৰা তই তোৰ ৰাস্তাত আৰু মই মোৰ ৰাস্তাত, বাই। এনে মিনিষ্টাৰটো ওলাইছে অ', কিন্তু মই এতিয়া টকা ক'ৰ পৰা যোগাৰ? কামটো কিন্তু বহুত ৰিক্সি, তুমি কৰিব পাৰিবানে? পাৰিবতো লাগিবই, আৰু ছাৰে মই পাৰিম বুলি ভাবিছে যেতিয়া মই কামটোৰ বাবে যোগ্য। বাৰু, মোৰ ছাৰক এটা কথা সুধিবলৈ বেয়া লাগিলে, এই মেডিচিনটো যে বনাইছে সেইটো কি বেমাৰৰ বাবে? কেঞ্চাৰ, লিভাৰ চিৰচিছ এইবোৰৰ বাবে। তটা টেবলেট খালে এই বেমাৰটো ভাল কৰিব পাৰি, সেইকাৰণে ছাৰৰ ওপৰত বহুতৰ বেয়া আছে। তেওঁ সফল হ'লে দামী দামী মেডিচিনবোৰৰ কাম নোহোৱা হ'ব, তাতে আকৌ আমাৰ ছাৰে দুখীয়া মানুহক ফ্ৰীতে দিম বুলি কৈছে। গতিকে বাকী কোম্পানীবিলাকে ছাৰৰ ওপৰত ষড়যন্ত্ৰ কৰি কামটো বন্ধ কৰাৰ যত্ন কৰি আছে, প্ৰায় নোহোৱাতহে এনেকৈ মনে মনে কাম কৰিবলগীয়া হৈছে। তোমাৰ বন্ধু চাগে নহয় জানো? ঠিক আছে, তোমালোকে কথা পাতা, মই ডিউটিলৈ যাম। ঠিক আছে। তই ক'ৰ পৰা আহিলি? প্ৰথমতে তই মোৰ প্ৰশ্নৰ উত্তৰ দে, তই ইয়াত কি কৰি আছ? দেখা নাই নেকি, ডিউটি কৰি আছো। আচ্ছা, তাৰমানে এই গুদামটো চকীদাৰ তই, আৰু ইয়াৰ বাবে তোক 20,000 দি আছে। অঁ, অহা মাহৰ পৰা দৰমহা বাঢ়িব বুলিও কৈছে। আচৰিত, কি কাম চলে ইয়াত? ছাৰে কথাটো মোক কাকো ক'বলৈ দিয়া নাই,
সুন্দৰীকৰ কথাটো কোৱা মানে ছাৰৰ বিশ্বাস ভঙা, আৰু সেইটো মই কেতিয়াও নকওঁ। কিন্তু সুন্দৰীকক মই কি বুলি কওঁ? কিয় তই ইমান ভাবিবলগীয়া হৈছে? ফেক্টৰীৰ পৰা বিস্কুট আহে, ইয়াতে ষ্ট'ৰ হয়, এইটো কামতে দেখোন তোক বেছি পইচা দি আছে। পিছে বিস্কুট মানে খোৱাৰ বিস্কুট নে সোণৰ বিস্কুট? তয়ো যে কথা কিছুমান ক আৰু দেই, ৰাতি কাম কৰিলেতো দৰমহা বেছি হ'বই। তোৰ দেউতাৰ ড্ৰাইভাৰে দেখোন আহিলে 15,000 দৰমহা পায়। আচ্ছা ঠিক আছে, বল নহ'লে গুদামটো এপাক চাই আহোঁ। নাই, ইয়াত যোৱাৰ পাৰ্মিশ্যন নাই। তোৰ বন্ধু বুলি কবি আকৌ? নিদিয়ে, আজিলৈকে ময়ে গৈ পোৱা নাই। তই ঘৰলৈ যাচোন, নহ'লে ঘৰত চিন্তা কৰি থাকিব। কি হ'ল, তই মোক খেদি আছ যে? খেদোৱা নাই অ', 11 বাজিলে, সেইকাৰণে যাবলৈ কৈছোঁ। আচ্ছা ঠিক আছে, আহিছোঁ। মানুহে ইমান সোনকালে মোৰ পৰা পাচলি কিনিব বুলি মই ভবাই নাছিলোঁ। এতিয়াহে সাহস পাইছোঁ, সকলোবোৰ আকৌ আৰম্ভ কৰিব পাৰিম। গুণগুণক আকৌ পঢ়া পৰিৱেশ এটা দিব লাগিব। বহুত সময় নষ্ট হ'ল নহয় তাই, আৰু হ'বলৈ নিদিওঁ। মা, মই পৰীক্ষাত পাছ কৰিলোঁ। ইমান ভাল খবৰ এটা তই এনেকৈ দিছ যে! এতিয়াও বহুত কৰিবলগীয়া আছে মা, ইণ্টাৰভিউ হ'ব, তাৰ কাৰণেও বহুত পঢ়িবলগীয়া আছে। তথাপিও তই এটা ঢাপ আগবাঢ়িলি ইমানবোৰ অসুবিধাৰ পাছত, সেইটোৱে মোৰ কাৰণে ডাঙৰ কথা। বহুত বুলি নহয়, বহুত দূৰ যাবলগীয়া আছে, ইণ্টাৰভিউটো বহুত টান হ'ব, চোকা ল'ৰা ছোৱালীও ক্লিয়াৰ কৰিব নোৱাৰো, মইতো বহুত পঢ়িব লাগিব। তেনেহ'লে পঢ় আকৌ, আৰু যদি বেছি পঢ়িব লাগে তেনেহ'লে এই টিউশ্যনটো কৰা বাদ দে। 1 টিউশ্যন কৰিলে একো নহয়, প্ৰথমতে ইণ্টাৰভিউ নে কি সেইটো দি লওঁ, তাৰপাছত কিমান টিউশ্যন কৰ কৰি থাকিবি। মই তেতিয়াতো বাধা নিদিওঁ, কিন্তু এতিয়া দিম, তই সময়ৰ সদ ব্যৱহাৰ কৰিব লাগিব। হওক দিয়া, তোমাৰ দাদাৰ ৰাইজৰ ৰোষৰ পৰা বাচিল। প্ৰথমতেতো কথাটো ভাবি চিন্তাতে পৰিছিলোঁ জানা, এই ভগদত্ত বুলি কোৱা ল'ৰাটো বৰ বেয়া ন? গুণগুণক সাৱধানে থাকিবলৈ দিবা দেই, সি আকৌ কিবা গুণগুণক ক্ষতি কৰিবলৈ যত্ন কৰিব পাৰে। মই গুণগুণ বাক কথাটো কৈছোঁ, তোমালোকৰ কিবা এটা হ'লে দেউতাৰে একেবাৰে অস্থিৰ হৈ পৰিব, কেৱল তোমাৰ বাবে ৰাইজৰ বিৰুদ্ধে যুঁজিবলৈ গৈছিল, কিন্তু ভাগ্য ভাল আছিল, সকলো সময় ঠিক হৈ গ'ল। মই কথা এটা পাহৰিছিলোৱে নহয়, তুমি বোলে কাৰোবাক কালিৰে পৰা ফোন কৰা নাই, মোক কিন্তু কমপ্লেইন কৰিছিল। কালিৰ দিনটো কেনেকৈ পাৰ হৈছে আপুনিতো জানেই, সেইকাৰণে তাক ফোন এটা কৰা নহয়। আজি তুমি অহাৰ লগে লগে তোমাক ফোনটো লগাই দিবলৈ দিছিল, এইটো লোৱা। হেল্ল' মা, মই বিজি আছোঁ, মই আবেলি ফোন কৰি আছোঁ। ঠিক আছে। মই না না না, মই ফ্ৰী আছোঁ, মই বিজি নাই। এতিয়া কথা পাতিব নালাগে, তুমি বিজি হৈ আছা নহয়। নাই নাই, মই ফ্ৰী হৈছোঁ, কোৱা। আচ্ছা, মায়ে ফোন কৰিলে বিজি আৰু মই ফোন কৰিলে ফ্ৰী, এইটো কেনেকুৱা কথা? মোতকৈ মা দেউতা সদায় আগত, বুজিলানে? বুজিলোঁ বুজিলোঁ, এতিয়াৰ পৰা মায়ে যেতিয়াই ফোন কৰে মই বিজি নহয় বুলিয়ে ক'ম, প্ৰমিচ, একদম প্ৰমিচ, মই ৰিচিভ কৰিম। এতিয়া কোৱাচোন, কালি যে মোক তুমি এবাৰো ফোন নকৰিলা কিয়? আজি দাদাৰ বিচাৰ আছিল, তুমি নাজানা নেকি? জানো, সেইটো কাৰণেতো তোমাৰ পৰা ফোন এটা এক্সপেক্ট কৰিছিলোঁ, আৰু কি হৈছে জানিবলৈ মোৰোতো মন যায়। সকলো ঠিক হ'ল দিয়া, বৰ সোনকালে খবৰটো দিলা, মই মাৰ পৰা খবৰটো অলৰেডি পালোঁ দিয়া। ছৰী, আচলতে তোমাৰ পঢ়াত ডিষ্টাৰ্ব হ'ব বুলি মই কথাটো কোৱা নাছিলোঁ। তোমাৰ কিবা সমস্যাৰ কথা নজনাতো মোৰ কাৰণে লাজৰ কথা, আৰু এবাৰৰ পৰা মোৰ যদি কিবা প্ৰব্লেম হয় নহয় মই কিন্তু তোমাক নজনাম। বাহ, ইমান অভিমান! কৰিমেই অভিমান, তোমাক নকৰি কাক কৰিম। আৰু এটা কথা শুনা, বিয়াৰ পাছত এই পৰিমাণ আৰু বাঢ়ি যাব। কিয়? বৰ্ড মেৰেজলৈনো আৰু কিমান দিন আছে, তাৰ পাছত আৰু অফিচিয়েলি আৰু তুমি মোৰ, আৰু আমাৰ ডেটটো তোমাৰ কেলেণ্ডাৰত মাৰ্ক কৰি থৈ দিছোঁ। তুমি পাছ কৰিবা বুলি মই তোমাক কৈছিলোঁ নে, মোৰ কথা লাগিল নে এতিয়া? ঠিকেই কৈছিলা তুমি, মোৰহে নিজৰ ওপৰত বিশ্বাস আছিল, কিন্তু মোৰ আছিল।
পৰিস্থিতিয়ে মানুহক কিছু সময়ৰ কাৰণেহে বাধা দিব পাৰে। কিন্তু লক্ষ্য স্থিৰ থাকিলে মানুহে এদিন নহয় এদিন লক্ষ্য ঢুকি পাবই। ইণ্টাৰভিউৰ ক্ষেত্ৰত কিবা সহায় লাগিলে মোক ক'বা, মই সহায় কৰিম। আৰু প্ৰতাপ ছাৰৰ কাৰণে মোৰ এতিয়া ইনকামটো অলপ বাঢ়িছে। তোমাক মই গাইডবুক এখনমান যোগাৰ কৰি দিম, তুমি মাথো পঢ়া। তুমি থাকোঁতে মোৰ কোনো গাইডবুকৰ প্ৰয়োজন নাই, তুমিয়ে মোৰ আছিল। মাথো তুমি মোৰ ওচৰত থাকিলেই হ'ল। জুই জ্বলাইছ হা? মোক এঘৰীয়া কৰি তহঁতে ইয়াত প্ৰেমৰ জুই জ্বলাইছ। ৰাইজেতো এঘৰীয়া কৰিলেই, এতিয়া মা দেউতাহঁতে মোক ঘৰ পৰা উলিয়াই দিছে। মোৰ পাপৰ বুজা বোলে তেওঁলোকে ল'ব নোৱাৰে। মোক কিয় এঘৰীয়া কৰা হ'ল হা? মোৰ অপৰাধৰ শাস্তি পাইছ তই। এই এঘৰীয়া হোৱাটো মই অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিম। হ, নিজকে শুধৰা ভগদত্ত, ভৱিষ্যতটো ঠিক হ'ব। তোৰ আজি এই অৱস্থাটোৰ কাৰণে দায়ী তই নিজেই। এটা গৰু মাৰি পেলালি তই, অলপতো অনুশোচনা ভাৱটো মনলৈ আন। একোডাল অনুশোচনা নাই মোৰ, মই এঘৰীয়া হ'লো কি হ'ল? তহঁতকোতো মই ঢুকে ঢুকে পানী খোৱালো, তোৰ পৰীক্ষা মই বেয়া কৰালো। মোৰ যিমান কষ্ট হয় হৈ থাকক, কিন্তু গুণগুণ তোকো মই শান্তিত থাকিবলৈ নিদিওঁ। হ, তোকো বেয়া কৰিব নোৱাৰিলি তই, গুণগুণে পৰীক্ষাত পাছ কৰিলে। পাছ কৰিলে? নকল মাৰিছিলি ন? তই তেনেকৈ ভাবিবি বুলি মই ভালকৈ জানো, আৰু মাত্ৰ ইণ্টাৰভিউটো দিবলৈহে বাকী আছে। তাৰপাছত গুণগুণ ডাঙৰ বিষয়া হ'ব। তই জীৱনত বেয়া চিন্তা কৰি থাকোঁতেই গ'ল, কিন্তু গুণগুণক বাধা দিব তই নোৱাৰিলি। মই ইমান দিন তাইৰ লগত ধেমালিহে কৰি আছিলোঁ ন, সঁচাকৈ ক্ষতি কৰিবলৈ বিচৰা নাই নহয়। আৰু সঁচাকৈ ক্ষতি কৰিবলৈ যদি বিচাৰিলোহেঁতেন মই তাইক পৰীক্ষাত বহিবলৈ নিদিলোঁ। চাকৰি পোৱাৰ পাছত তাইহো তোৰ লগত ধেমালি কৰিব, সাজু হৈ থাকিবি। কি চাই আছা তুমি? আকৌ কি চাই আছা? সি মোক কিবা ক'লে তুমি কিয় সহ্য কৰিব নোৱাৰা? কিছুমান কথা মুখেৰে ক'ব নোৱাৰি, নিজে বুজি পালে ভাল লাগে। অকলে ভাত বনাই খোৱাতকে বুবি বাইদেউ ঘৰলৈ যদি গুচি যাওঁ, দুপৰীয়া সাজটো তাতে হৈ যাব। সেইটোৱে কৈ অ মইনা, ৰচোন, বিয়ৈ বিয়নীক বহুদিন দেখা নাই অ, বলচোন নহ'লে সিহঁতৰ ঘৰৰ পৰাই আহোঁগৈ এপাক। মই তেওঁলোকৰ ঘৰৰ পৰা আহিছোঁ মা, কালি দেখোন তই তেওঁলোকৰ ঘৰলৈ গৈছিলি। হ'ল আৰু, মই তেওঁলোকক তেওঁলোকৰ ঘৰত নেদেখা কথাহে কৈছোঁ, কিনো উল্টা কথা বুজ তই। আৰু তই যাওঁতে মোক এবাৰ মাত দিব নোৱাৰনে? নিজেতো ভাত পেট মাৰি থৈ আহিলিগে, মোৰ কথাটো এবাৰো চিন্তা নকৰিলি। মই ভাত খোৱা নাই মা, মই ভাত ঘৰতে বনাওঁ, তেওঁলোকে মতাৰ বাবেহে মই গৈছিলোঁ। কিয় মাতিছিলে, কিবা আলোচনা আছিলে নেকি? শেষ তেনেকুৱা একো নাই, মোক দেখা পালে তেওঁলোকৰ মনটো ভাল লাগে আৰু গুণগুণবাৰ কথাও ওলাইছে। সেই পাতৰ কথা তাতো উলিয়ালিগেনে? মই ওলোৱা নাই নহয় মা, মায়েহে কৈছিলে। আৰু চবেই তোৰ নিচিনাকে গুণগুণ বাক বেয়া নাপায় নহয়, আৰু কিমান বাধাৰ পাছতো তাই পৰীক্ষাটো ভালকে পাছ কৰিলে। ৰাজদা, আপুনি কোৱা লোকেশ্যনতে মই ৰখি আছোঁ, এতিয়ালৈকে পোৱাহি নাই দেখোন। হ'ব দিয়ক।
কি চাই আছা? সি মোক কিবা কলে তুমি কিয় সহ্য কৰিব নোৱাৰা? কিছুমান কথা মুখেৰে ক'ব নোৱাৰি, নিজে বুজি পালে ভাল লাগে। গুনগুন, ঐ গুনগুন, তই পাছ কৰিলি, ইমান ধুনীয়াকে পাছ কৰিলি, তই কিমান ভাল লাগিছে জান? কৰিলো আৰু কিবাকে। কংগ্ৰেচুলেশ্যনছ গুনগুন, এতিয়া আৰুতো কোনেও ৰখাব নোৱাৰে, তোৰ যি হ'ব মই তাকেই হ'ব পাৰিবি। তয়ো মোক বহুত সহায় কৰিলি, তহে নোটছবোৰ নিদিয়া হ'লে আজি মই এই পৰ্যায় নাপালোহেঁতেন। এই হ'ব দে অ, সেইবোৰ বান্ধৱী হয় মই তোকে এইখিনি সহায় কৰিব নোৱাৰিম নেকি? সেইটো মোৰ কৰ্তব্য। চাচোন ভগৱানে তোৰ কিমান পৰীক্ষা ল'লে, মোৰতো এনেকুৱা লাগিছিল তই পৰীক্ষা হললৈ যাবই নোৱাৰিম, তই কৰি দেখুৱালি। মানুহে কয় নহয় শেষ ভালেই সকলো ভাল। এতিয়া শেষৰ কথা ভাবিবলৈ হোৱা নাই ৰ। হ'বগৈ দে, তই আমাৰ যুৱ প্ৰজন্মৰ কাৰণে এটা উদাহৰণ, মই গৌৰৱ কৰোঁ তই যে মোৰ বান্ধৱী। হ'ব দে। আৰু তইতো ৰাতিপুৱাই চব্জি বেচিবলৈ যাওঁ, আৰু এতিয়া আবেলি চব্জি বেচি আছ যে। ঐ, টকাৰ পাছত ইমান দৌৰাটো ভাল নহয় দেই। ব'ল চাহ কাপ খাই আহোঁ। আজি নালাগে দে, মোৰ অলপ দৌৰা দৌৰি হৈ আছে, আৰু এই চব্জি দেখিছ নহয় ঘৰৰ কাৰণে সস্তাতে পাই লৈ। তোমাক আচলতে মই দুটামান কথা শিকাই পঠাবলৈ পাহৰিলোঁ। কি? তোমাৰ মুখখন আইনাত চোৱাচোন, মানুহ দেখিলেই ক'ব পাৰিব যে তুমি কিবা এটা অপৰাধ কৰি আহিছা। আৰু আমাক কিয় দম দিব?